গুৱাহাটীৰ মহাপ্ৰলয়ৰ পিছৰ এখন বাস্তৱ ছবি এই মুহূৰ্তত মই দেখুৱাব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত যি ছবি দেখি আপুনি এবাৰ কল্পনা কৰিবলৈ বাধ্য হ'ব, সঁচাকৈ সোমবাৰৰ দিনটোত গুৱাহাটী মহানগৰীত অহা সেই মুখলধাৰ বৰষুণজাকৰ পিছৰ পৰিস্থিতিৰ যি ভয়াৱহ ছবি বৰ্তমানো গুৱাহাটীত অব্যাহত আছে। কিছু আগুৱাই আহিম আৰু এখন বিশেষ ঘৰত উপস্থিত আছোঁ। মই চিনাকি কৰাই দিম যে নাগালেণ্ড বিশ্ববিদ্যালয়ৰ যিগৰাকী আচাৰ্য, এই আচাৰ্যগৰাকীৰ ঘৰৰ বৰ্তমান কি ধৰণৰ পৰিস্থিতি। ঘৰত সোমাই আহি মই এটা মটৰৰ শব্দ শুনিবলৈ পাইছোঁ। অহৰহ এই মটৰটো চলাই ৰখা হৈছে আৰু এই মটৰটোৰ জৰিয়তে এই ঘৰত আবদ্ধ হৈ থকা পানীসমূহ বাহিৰলৈ উলিয়াবলৈ এক প্ৰকাৰ চেষ্টা চলোৱা হৈছে। ক্ৰমে ভিতৰলৈ সোমাই আহিম আৰু সেই ধৰণৰ এটা বিভীষিকাময় পৰিৱেশ আপুনি ইয়াত দেখিবলৈ পাব। কাৰণ এই মুহূৰ্তত প্ৰায় অনুমান কৰা হৈছে যে প্ৰায় 17,000 কিতাপ পানীত এক প্ৰকাৰ নষ্ট হৈ পৰাৰ তথ্য এই মুহূৰ্তত আমি লাভ কৰিছোঁ। ক্ৰমে সোমাই আহিম আৰু পানীৰ ভিতৰত থকা ইয়াৰ একাংশ মই কিছু লাইব্ৰেৰী দেখিবলৈ সক্ষম হৈছোঁ, যেনিয়ে তেনিয়ে কেৱল কিতাপৰ টোপোলা আৰু সেই কিতাপসমূহ পানীৰ মাজত নষ্ট হৈ যোৱাৰ আমি খবৰ এই মুহূৰ্তত লাভ কৰিছোঁ। আৰু ভিতৰত মই সোমাই গৈ সমুদ্ৰ কাশ্যপ ডাঙৰীয়াক মই মুহূৰ্তত পাইছোঁ আৰু সঁচাকৈ তেওঁ খুব দুখ প্ৰকাশ কৰিব। কাৰণ অহৰহ তেওঁ অধ্যয়নৰ মাজত জড়িত থকা সেই ব্যক্তিজনে আজি এইদৰে এটা পৰিস্থিতিৰ মোকাবিলা কৰিবলগীয়া হৈছে। দাদা, খুব কষ্টকৰ। পূৰ্বে ধৰি লওক এনেকুৱা এটা পৰিস্থিতি আমি গুৱাহাটীবাসীয়ে কেতিয়াও দেখা নাছিলোঁ। হঠাৎ পানী বাঢ়িল আৰু এইদৰে এটা আপোনাৰ সম্পদ ৰক্ষা কৰিবলৈ হয়তো নোৱাৰিলে। মইতো গুৱাহাটীত 77 চনৰ পৰা বাসিন্দা আৰু আমবাৰীৰ নিচিনা ঠাইতো মই আছোঁ, য'ত ঘৰত এফালেদি পানী সোমাই এফালে ওলাই যায়। এ এছ বি অফিচৰ কিনাৰত তাতো এসময়ত আছিলোঁ। এই ঘৰটো যেতিয়া মই সাজিছিলোঁ 90 চনত, তেতিয়া মোৰ জি এছ ৰোডতকৈ মোৰ ঘৰটোৰ 7টা খটখটি বেছি আছিল, ওখ আছিল। তাৰপৰা গৈ এতিয়া মোৰ 2টা খটখটি ডাউন। সেই অৱস্থা হৈ এই মোৰ এইটো 11 ফুটি ঘৰ আছিলে, এই হাইট আছিলে 11 ফুটি পৰা গৈ এতিয়া মই 9 ফুট পাইছোঁ। এইটো তথাপি ইমান পানী হ'ব বুলি ভবা নাই। আমি ৰাখিছিলোঁ কিতাপবোৰ এইফালে পিৰালি বনাই লৈছিলোঁ, সেইটো তাৰ ওপৰত ৰাখিছিলোঁ, কিন্তু এইবোৰতো বাগৰি গ'ল। মানে খিৰিকিয়েদি পানী সোমাবলৈ বাকী, এই অৱস্থা। আৰু হৈছে কিমান পানী, একঁকাল পানী হ'ব, একঁকাল পানী আৰু প্ৰায় একঁকাল পানী, আৰু তাৰ মাজতে অসংখ্য কিতাপ এইদৰে পানীত নষ্ট হৈ যোৱাৰ তথ্য এই মূৰত প্ৰকাশ পাইছে। আৰু বহু মূল্যৱান কিতাপসমূহ যদি আমি দেখিছোঁ, কিতাপ আছে আৰু চাৰ্টিফিকেটছ আছে। এইখন এতিয়া মূল্যৱান কিতাপ, গুৱাহাটীৰ বিষয়ে এখন কিতাপ, এইখন কিতাপৰ এখন কিতাপৰ দাম 1600-1800 টকা হ'ব। এই উপৰাষ্ট্ৰপতিয়ে উন্মোচন কৰিছিলে, এতিয়া মোৰ যেতিয়া কপিকেইটা আছিলে এইটো নষ্ট হৈ গ'ল। কিছুমান ৰিপৰ্ট আছে ইয়াত, কিছুমান পুৰণি ইয়াতে হেৰি আছে বোধ কৰোঁ, এই গুপ্ত হত্যাৰ খগেন শইকীয়াৰ ৰিপৰ্টটো ইয়াতে সোমাই আছে। কেইবছৰ পানীত চেপচেপিয়া হৈ গ'ল এতিয়া, এই অৱস্থা হ'ল ইয়াতে। দুখ লগা এখন ছবি। আৰু সঁচাকৈ মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছে যে প্ৰায় 75% পানী গুৱাহাটীত কমিছে, কিন্তু তাৰপিছৰ যিটো মহাপ্ৰলয়ৰ এখন বাস্তৱ ছবি এই মুহূৰ্তত মই দেখুৱাইছোঁ। প্ৰতিটো ৰুমত একেধৰণৰ পৰিস্থিতি। আৰু আগুৱাই যদি আহোঁ, তেতিয়াহ'লে এইগৰাকী নাগালেণ্ড বিশ্ববিদ্যালয়ৰ আচাৰ্যৰ এই মুহূৰ্তত এই ধৰণৰ এটা পৰিস্থিতি আমি এই মুহূৰ্তত আহি দেখিবলৈ পাইছোঁ। প্ৰতিটো ৰুমতে 1 আঠু পৰ্যন্ত পানী, আৰু কিছু পানী কমিলেও কিন্তু এই মুহূৰ্তত বহুসংখ্যক মূল্যৱান সামগ্ৰী কিন্তু পানীত এক প্ৰকাৰ নষ্ট হৈ যোৱাৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে। খুব কষ্টকৰ যদি চোৱা যায় তেতিয়াহ'লে, এনেকুৱা ধৰণৰ ঠাইত পানী উঠে যদিও কিন্তু বৰ অস্বাভাৱিক। গোটেই ছবিখন ভিতৰলৈ যাম, দাদা ভিতৰত দেখুৱাইছোঁ প্ৰতিটো কথা। জুইৰ পৰা পানী হয়, সেইকাৰণে আমি বহুত প্ৰিকশ্যন লওঁ। তলত আমি কিতাপ নাৰাখোঁ, ওপৰত ৰাখোঁ কিতাপ পত্ৰ। ইয়াতকৈতো উপায় নাই, কিন্তু ইমান পানী আহিব বুলি কেতিয়াও ভবা নাই নহয় সপোনতো। ইমান বেছি পানী আহি যাব, পানী আহে আমি জানো, আগফালে আমি হেৰি থৈ দিওঁ, বালি বস্তাও থৈ দিওঁ যাতে পানী নসোমায়। এইবাৰ তাৰ আমাৰ বাইলেনটো যাব ওখ কৰিলে, তাৰপিছত আমাৰ মেঘালয়ৰ পৰা যিটো পানী আহে, আমি পোনে পোনে গোটেই মেঘালয়ৰ পানী ধৰিলোঁ। জুৰি পাৰ বুলি আমি য'ত থাকোঁ, জুৰিটো হৈছে 9 মাইলৰ ওচৰৰ পৰা, গণেশ মন্দিৰৰ ওচৰৰ পৰা আহে। আৰু এই জুৰিটোৱে মেইন শিলসাকলৈ যোৱা পানীৰ মানে মেইন ধাৰাটো এইটোৱেই। তাৰপৰা শিলসাকৰ পৰা বন্দাজান, বন্দাজানৰ পৰা গ'লে এই ব্ৰহ্মপুত্ৰত পৰে। এতিয়া হৈছে কি, ওপৰত আমাৰ যিটো মানে জুৰি পাৰৰ সমস্যা তেনেকুৱা যে ওপৰত 9 মাইল USTMৰ ওচৰৰ পৰা হাইৱেটো যেতিয়া নামি আহিছে খানাপাৰলৈ, হাইৱেটোৰ পূবফালে অসম, পশ্চিমফালে মেঘালয়, আৰু মেঘালয় ফালৰ পৰা পূবফাললৈ অসমৰ ফাললৈ 11টা কালভাৰ্ট। আজি 15 দিন আগতে গুৱাহাটী মেট্ৰ'ৰ এজন ADC, তেওঁৰ নাম পেগু, KCO কাৰম পেগু, তেওঁ নিজে গৈ চাই আহিছে। আৰু মোক জনাইছে 11টা কালভাৰ্টেদি পানীখিনি পশ্চিমফালৰ পৰা পূবফাললৈ, অৰ্থাৎ মেঘালয় ফালৰ পৰা অসমৰ ফাললৈ দি দিয়া, যিটো মই যিটো কৈ আছে মন্ত্ৰী। আৰু সেই পানীখিনিকে আমি পোনে পোনে পাইছোঁ। দ্বিতীয়তে আজি আগতে পানী আহে, বোকা নাহে, এতিয়া গোটেই খানাপাৰা পাহাৰৰ ওপৰত আমাৰ যিখিনি অসমৰ ফালে পৰে, SIRD পিছফালে, সেই পাহাৰবিলাকত ইমান মানুহৰ বেদখল হ'ল যে সেই মানুহবোৰ খাটি খাটিৰে কৈছে যে পৰ্যাপ্ত ধন নাই। আৰু বহুত ডাঙৰ প্ৰকল্প যদি এই ধৰণৰ এটা প্ৰকল্প গুৱাহাটীত ৰূপায়ণ কৰিবলগীয়া হয়, তথাপিতো আমি স্মাৰ্ট গুৱাহাটীত থাকোঁ, গৌৰৱ কৰোঁ নিজকে, তাৰ মাজতে এই ধৰণৰ পৰিস্থিতিৰ সৈতে আমি মোকাবিলা কৰাটো খুবেই লাজ লগা এটা ঘটনা। চৰকাৰ থাকিব, বহু চৰকাৰে কৰিব লাগিব, চৰকাৰে কৰিছে, নকৰা নহয়, আমি নকওঁ যে চৰকাৰে নাই কৰা, কিন্তু চৰকাৰে আৰু বেছি
হয়তো চাব লাগিব, দৃষ্টিৰে চাব লাগিব, কাৰণ সেই ৰিয়েলিটিবিলাক চাব লাগিব। মানে পাহাৰত মানুহ বহাৰ কাৰণে কি হৈছে, পাহাৰবোৰ খান্দি গৈছে, খান্দি যোৱাৰ কাৰণে বোকা হৈছে, বোকা হৈ কাৰণে নলাবোৰ বাম হৈছে, সেইটো হৈছে এক নম্বৰ কথা। এতিয়া মেঘালয়ৰ পানী মন্ত্ৰীয়ে কৈছে মেঘালয়ৰ পানী হৈছে, কিন্তু এতিয়া মেঘালয়ৰ পানী আহিলে বুলি আমি মনত লাগিব ন, মেঘালয়ৰ পানীও আমি কেনেকৈ ব্যৱস্থা কৰিব পাৰোঁ। আগতে মনত আছে, এইবাৰ মুখ্যমন্ত্ৰীয়ে কোৱা শুনিছে যে মেঘালয় চৰকাৰত আমি কথা পাতিম, আগতেও হৈছিলে, আগৰ চৰকাৰৰ দিনতো আমাৰ এই মুখ্যমন্ত্ৰী যেতিয়া আগৰ চৰকাৰত আছিলে তেতিয়া মেঘালয়ৰ লগত দুবাৰ তিনিবাৰ আলোচনা হৈছে। আমি জানো, আমিহে চাইছোঁ, এইটো বাসিন্দা আমিয়ে চাইছোঁ, কাৰণ মেঘালয়ৰ পানীটো আমি পাঞ্জাবাৰী, জুৰিপাৰ, ছয়মাইল এইখিনি মানুহে প্ৰথমতে পাওঁ, তাৰপিছতে বেলতলা মানুহে পায়, গতিকে আমি বেছি ভুক্তভোগী। গতিকে এইটো ডাঙৰ এটা প্লেন কৰিব, যেনেকৈ আমি এতিয়া কোটি কোটি টকা হেৰি কাৰণে ইনভেষ্ট কৰা হৈছে ফ্লাইঅভাৰৰ কাৰণে, কোটি কোটি টকা ড্ৰেইনেজৰ কাৰণে কৰিব লাগিব চাগে, নহয় জানো? নিশ্চয় প্ৰাকৃতিক দুৰ্যোগ বুলি কয় বহুতে, কিন্তু কৃত্ৰিমানটো কেতিয়াও প্ৰাকৃতিক দুৰ্যোগ হ'বই নোৱাৰে। আৰু মই কিছু ছবি এই মুহূৰ্তত দেখুৱাইছোঁ পোনপটীয়াকৈ, যদি চাই দৰ্শকসকলে তেতিয়া লিখিব যে সমুদ্ৰ গুপ্ত কাশ্যপ, পুনৰ কৈছোঁ তেওঁ নাগালেণ্ড বিশ্ববিদ্যালয়ৰ আচাৰ্য, আৰু তেওঁৰ বাসগৃহৰ এই পৰিস্থিতি কিন্তু সঁচাকৈ গুৱাহাটী মহানগৰীত সংঘটিত হোৱা সেই মহাপ্ৰলয়ৰ পিছৰ বাস্তৱ ছবিখন এই মুহূৰ্তত আমি উন্মোচন কৰিছোঁ। আৰু পুনৰ কৈছোঁ যে অহৰহ মটৰ চলি আছে, পানী ঘৰৰ পৰা উলিয়াই নিয়াৰ এক প্ৰকাৰ চেষ্টা চলোৱা হৈছে, কিন্তু স্মাৰ্ট চিটি গুৱাহাটীত জনসাধাৰণে কিদৰে কক পকাব লগা হৈছে বানপানীৰ ফলত, সেয়া কিছু বাস্তৱ ছবি এই মুহূৰ্তত এই প্ৰতিবেদনৰ জৰিয়তে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছোঁ। গতিকে চৰকাৰক বিভিন্নজনে সমালোচনা কৰিছে, কিন্তু কিছু হয়তো কৰণীয় চৰকাৰৰ কোনো পক্ষত ৰৈ গৈছে, যাৰ বাবে এই ধৰণৰ কিছু সাধাৰণ ভুলে জনসাধাৰণক এই মুহূৰ্তত বিপদত পেলাইছে।